Hello, dosto. Good morning. Moi asudia Umrangso golf fieldot. Apunla saok eto hol golf field. Mur sulegi taiman baz nai. Saok. Ami rati yate tent bana esilu. Saok evile hotel. Aro bhot manu yata asile. Kintu itia gusi gol sobe. Aro aji rati ahibo. Ako aji bacha ahibo. Bolero bacha. Apunla ke sini pai. Aro eto hol moto home. Bhot manu yate stay korise. আৰু সক আপোনালোকে বহুত ধুনিয়া ঠাই হয় আপোনালোকক দেখুৱাম পিছফালৰ পৰা আৰু ফুটাত হৈছিলে প্ৰগ্ৰামটো সক বহুত মানুহ ইয়াত আহিছে আৰু বহুতে ইয়াত পিকনিক খাই আছে সক আপোনালোকে ভিডিঅটো কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু যদি আহিছে ইয়ালৈ তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব এইটো হ'ল উমৰংশ গল্ফ ফিল্ড আৰু আপোনালোকক দেখুৱাই আছোঁ সক বহুত ধুনীয়া চাৰিওপাৰে পাহাৰ আৰু ইয়াত ৰাতি বহুত কাৰ আছিলে আপোনালোকক দেখুৱাম ভিডিঅ'ত আপোনালোকে চাব হেল্ল' দোস্ত চাওক আপোনালোকে চাৰিওফালে কেৱল মানুহ আৰু মানুহ আৰু এইটো হ'ল ষ্টেজ আপোনালোকে চাই আছে ইয়াত কালি ৰাতি আৰমান মাইক আহিছিলে আৰু তাৰ আগদিনাখন জুবিন দা আহিছিলে আৰু তুলসী কুমাৰ আহিছিলে আৰু সেইটো মেইন কেম্পাছ তাত আপোনালোকে পাছ লৈ সোমাব পাৰিব ভিতৰলৈ চাওক কিমান ডাঙৰ কেম্পাছ বনাইছে আৰু ইয়াত ফেচিলিটিছবিলাক বহুত ভাল আপোনালোকে আহিলে গম পাব বহুত চিনচিয়াৰ হিচাপত কাম কৰিছে চাওক কিমান গাড়ী চাৰিওফালে মানুহে টেণ্ট বনাই কেম্পিং কৰি আছে চাওক আপোনালোকে আৰু এতিয়া ৰাতিপুৱা 8টামান হৈছে চাওক আপোনালোকে চাৰিওফালে কেৱল মানুহ আৰু মানুহ বহুতে কাৰ লৈ আহিছে বাইক লৈ আহিছে চাওক আপোনালোকে এইটো হ'ল ৰাতিপুৱাৰ দৃশ্য বহুত ভাল লাগিছে ইয়াৰ যিটো চাউণ্ড চিষ্টেম আছে বহুত ভাল আপোনালোকে আহিলে গম পাব আৰু ইয়াত ইমান ভিৰ নহয় মানে বহুত মানে ষ্ট্ৰিক্টলি মানে ৰুলছ ফ'ল' কৰে মানুহে ইমান কাজিয়া বা ইমান গেডাৰিং নাই মানুহে চিনচিয়াৰলি কাম কৰি নিজে নিজে মানে মেইনটেইন কৰি আছে আপোনালোকে আহিলে গম পাব বহুত ভাল লাগিছে আহি আমি প্ৰথমবাৰ আহিছোঁ আজি ৰাতি যাৰ শ্ব' আছিলে আৰমান মালিকৰ আৰু তাৰ আগদিনাখন জুবিন গাৰ্গৰ আছিলে আপোনালোকে গমেই পায়